गुड मर्णिंग गाइज एंड वेलकम बेक टू माइ चेनेल इतना मैं रातिपा ऊल्हिशो इतना समय से 5:20 मैं इतना भल रास्ता फेल खोज काढ़ तो आज मैं जा मरीगाँव अलग देरीके जाके मरीगाँव जा मरीगाँव क्या कभी काम अलग आज काम अलग मैं स्कूल तो जाकूल काम साम कर घर तो चाहिए भिडियो काढ़ी बहुत दूर पालहि इतना आको घर जाऊँ घर जाऊँ घर गई मिली मैं सोकाले गा पा उठिल गा पा उठी स्कूल ऊल्ब लगे सोकाले गुस स्कूल ভিডিওটো চাই থাকক দেখলে এতিয়া মই গৈ আছো ঘৰলৈ মই টোটেল আজিলৈ 7টা গছৰ পুলি লগালোঁ আৰু মাজে মাজে গছৰ পুলি এনেকৈ লগাই যাম আপোনালোকে গছৰ পুলি লগাব গম পাইছে পৃথিৱীখন কি অৱস্থালৈ গৈ আছে এতিয়া গছ গছনি মানুহে কাটি কৰি সব ধ্বংস কৰিছে প্ৰতিদিনে নহলেও এসপ্তাহ যদি এডাল হলেও গছ ৰুৱে অকণমান হলেও পৃথিৱীখনে সকাহ পাব আপোনালোকে গছ ৰুব ঘৰতে মই মাজে মাজে গছ ৰুম এতিয়া মই আমাৰ তিনিআলি ৰাস্তাটো পালোহি আৰু অলপ পিছত মই মৰিগাঁও যাম তো সোনকালে ঘৰত যাওঁ ঘৰত গৈ সোনকালে গা পা ধুই ওলাওঁগৈ তাৰ আগতে এবাৰ আপোনালোকক লকডাউন পাৰ্কখনৰ ভিতৰত এবাৰ সোমোৱাই লৈ যাওঁ বলকচোন ভিতৰত কি কি আছে চাব এইখনে হৈছে লকডাউন পার্কৰ গেটখন চাকচোন বহুত জংঘল হৈ আছে সাফা কৰিলে ভাল লাগিব দেখিবলৈ জংঘল জংঘল হৈ আছে গোটেই মই ঘৰলৈ যাওঁ ঘৰত গৈ স্কুল যাবৰ বাবে ৰেডি হওঁ গৈ তো অলপ পিছত আকৌ লগ পাম বাই বাই আকৌ তিনিদিনমানৰ মূৰত মই টাউনৰ ফালে আহিছোঁ এতিয়া মই গৈ আছোঁ স্কুল স্কুলত কাম অলপ আছে কাম চাম কৰি আকৌ সোনকালে ঘৰলৈ গুচি যাম তো ভিডিঅ'টো শেষলৈকে চাই থাকিব এতিয়া মই পালোঁহি বাসনাঘাট এতিয়া মই যাব লাগিব লেফ্ট চাইডে আপোনালোকক একেবাৰে স্কুলত লগ পাম বলক মই এতিয়া স্কুল পালোহি এতিয়া স্কুলত কি কাম আছে চাই লওঁ সোনকালে কাম চাম শেষ কৰি ঘৰলৈ যাওঁগৈ আহক এতিয়া কামখিনি প্ৰথম চাই লওঁ কি কাম আছে মোৰ স্কুলৰ কামবিলাক কৰি কমপ্লিট হৈ গ'ল এতিয়া ঘৰলৈ যাওঁ বলক মই এতিয়া গৈ আছোঁ ঘৰত ঘৰত পামগৈ আৰু অলপ দেৰিকৈ অলপ পিছত আৰু 10 মিনিট বা 5 মিনিটমানৰ পিছত ঘৰ পামগৈ রাস্তাটা ইমান ধুনিয়া মই এটা দৰঙাবাৰী ফালে এবাৰ আহিছোঁ রাস্তাটা ইমান ধুনীয়া আমাৰ এইফালে পথাৰ এতিয়াও দিয়া এইটো গৈ আছোঁ আমাৰ ধুনীয়া ৰাস্তাটো মই তাৰ ভয় পামগৈ আৰু 10 মিনিট বা 5 মিনিটমানৰ পিছত গুৱাহাটীলৈ ষ্টুডিঅ' মাজতে সমাপ্ত কৰিছোঁ গুৱাহাটীলৈ ভিডিঅ'টো ইমানকৈ সমাপ্ত কৰিছোঁ যদি ভাল পায় লাইক কৰিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব আৰু লগতে